Big, big. বহুত বেছি ভাল লাগিছে। মই নিজকে বহুত সুখী অনুভৱ কৰিছোঁ যে সকলোৱে মোক ইমান ছাপোৰ্ট কৰিছে, মই যাতে এনেকৈ আগবাঢ়ি যাব পাৰোঁ। আপোনালোক সকলোৰে মোক আশীৰ্বাদ লাগে। অকল অলিম্পিকৰ কাৰণেই চেষ্টা কৰিম। আমাৰ দুটামান ইণ্টাৰনেশ্যনেল ইভেণ্ট আছে, তাৰ পৰা আমাৰ অলিম্পিক কোৱালিফিকেশ্যন আছে, তাৰ কাৰণে মই সাজু হ'ম। অলিম্পিক কোৱালিফিকেশ্যনটো বহুত বেছি ইম্পৰ্টেণ্ট মোৰ কাৰণে। আৰু যিটো ৱৰ্ল্ড চেম্পিয়নশ্বিপ আজিলৈকে গোটেই ৱৰ্ল্ডত এনেকুৱা এটা হোৱা নাছিলে, ইয়াত মানে 73 কাণ্ট্ৰিয়ে পাৰ্টিচিপেট কৰিছিলে।